নিউবৰ্ণ অসমীয়াত নিউবৰ্ণ এই শব্দটোৰ অৰ্থ হ'ব নৱজাতক বা নৱজাত অৰ্থাৎ এই ৱৰ্ডটো এটা কেঁচুৱাৰ বিষয়ে ব্যৱহাৰ কৰা হয় যিটো অলপ দিনৰ আগতে বা শেহতীয়াকৈ জন্ম হৈছে অহা এই দুটা বাক্যৰ সহায়ত আৰু বেছি ভালকৈ বুজি লওঁ You have to be very careful with the newborn because they are tiny. আপুনি নৱজাতকৰ লগত বহুত সাৱধান হ'ব লাগিব কাৰণ ইহঁত ক্ষুদ্ৰ In 1987 our newborn baby died. 1987 চনত আমাৰ নৱজাত শিশুটিৰ মৃত্যু হয় চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা কাৰণ এনে ধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা